ৰাজ্যৰ ভিন্ন প্ৰান্তত জাপানিজ এনকেফেলাইটিছ আৰু এনকেফেলাইটিছ সদৃশ ৰোগে সংসাৰ ৰূপ ধাৰণ কৰিছে বিশেষকৈ উজনিৰ শিৱসাগৰ জিলা ডিব্ৰুগড় যোৰহাট জিলাত জাপানিজ এনকেফেলাইটিছ আৰু এনকেফেলাইটিছ লক্ষণযুক্ত ৰোগত বহুসংখ্যক লোকে এই বৰ্ষটোত প্ৰাণ হেৰুৱাইছে শিৱসাগৰ জিলাত এই পৰ্যন্ত জাপানিজ এনকেফেলাইটিছ আৰু এনকেফেলাইটিছ লক্ষণযুক্ত ৰোগত মৃত্যুৰ সংখ্যা পাঁচজনলৈ বৃদ্ধি পাইছে এই দুই এক সপ্তাহৰ ভিতৰতে অত্যাধিক লোক আক্ৰান্ত হৈছে শিৱসাগৰ জিলাত বহুসংখ্যক ত্ৰিছজনৰো অধিক ব্যক্তি আক্ৰান্ত হৈছে আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলা যুটীয়া স্বাস্থ্য সঞ্চালকৰ কাৰ্যালয়ত তেওঁ তেওঁ তেওঁৰ মুখেৰে জানিবলৈ চেষ্টা কৰিম বিচাৰিম কিমান সংখ্যক আচলতে প্ৰকৃত ক'ত আক্ৰান্ত হৈছে আৰু কি পদক্ষেপ লৈছে মই জানিব বিচাৰিম শিৱসাগৰ জিলাত এতিয়ালৈকে আমাৰ বত্ৰিছজন ৰোগী এনকেফেলাইটিছ সদৃশ ৰোগত আক্ৰান্ত এই বত্ৰিছজনেৰে ভিতৰত পোন্ধৰজন আমাৰ জাপানীজ এনকেফেলাইটিছ আৰু জাপানিজ এনকেফেলাইটিছৰ এই ৰোগীবিলাকৰ ৰোগীবিলাকৰ ভিতৰত চাৰিজনে আমাৰ অলৰেডি মৃত্যুবৰণ কৰিছে মই ৰাইজক জনাবলৈ আৰু চাৰিজন ৰোগী মৃত্যু হৈছে তাৰে দুজন হ'ল মৌৰা বজাৰৰ এজন খাল খেলুৱৈ আৰু ই সদ্য মৃত্যু হোৱা তেখেত হৈছে আমাৰ ঢুলীয়া পাৰৰ নিবাসী কালুগাঁও স্বাস্থ্য খণ্ডৰ অন্তৰ্গত এই এছতো আমাৰ মৃত্যু হৈছে সেইবিলাক বিভিন্ন কাৰণত হয় পাঁচজনৰ অলৰেডি মৃত্যু হৈছে কিন্তু ইয়াত মন কৰিবলগীয়া কথা এইটোহে যে আমাৰ যি পোন্ধৰজন এনকেফেলাইটিছ ৰোগী আমি চিনাক্ত কৰিছোঁ তাৰ ভিতৰত এঘাৰজনেই ভেকচিন নোলোৱা আমি জেপানিজ এনকেফেলাইটিছ ভেকচিন আমি বহুতবাৰ দহজনৰ পিছৰ পৰা তিনি চাৰিবাৰ দিয়া হৈছে কিন্তু এই যিখিনি মৃত্যু হৈছে মৃত্যুৰ ভিতৰতো চাৰিজনৰ তিনিজনে ভেকচিনটো লোৱা নাই আৰু যি পোন্ধৰজন আক্ৰান্ত হৈছে এই পোন্ধৰজনৰ ভিতৰত এঘাৰজনেই ভেকচিন নোলোৱা ইয়াৰ আগলৈকে আমি এটা কথা কৈ আহিছিলোঁ যে ভেকচিন ল'লে তেওঁৰ এনকেফেলাইটিছ হ'লেও সাধাৰণতে মৃত্যু নহয় বুলি কিন্তু এতিয়া আমি আকৌ দেখা পাইছোঁ যে এনকেফেলাইটিছৰ ভেকচিন নোলোৱাবিলাকক প্ৰতিষেধক নোলোৱাবিলাকৰেই মৃত্যুও বেছি হৈছে আৰু এই এনকেফেলাইটিছৰ ৰোগীৰ সংখ্যাও তেওঁলোকৰেই বৃদ্ধি হৈছে বৰ্তমান সেই আমাৰ এই ব্যৱস্থা বৰ্তমান অকল শিশুসকলৰ বাবে ৰুটিন ইমিউনাইজেশ্যনৰ লগত দিয়া হয় তাৰ বাহিৰে এডালতক দিয়াৰ প্ৰক্ৰিয়াটো মাজে মাজে ওপৰৰ নিৰ্দেশ অনুসৰি কৰোঁ আৰু আমি সেইদিনাখন ষ্টিয়েৰিং কমিটিৰ মি এখন মিটিং পাতিছিলোঁ শিৱসাগৰ জিলাৰ তাত আমি এটা ৰিজলিউচন এটা সিদ্ধান্ত লৈছিলোঁ যে চৰকাৰক এইটো আমি আহ্বান জনাম যাতে আমি এডাল এডালবিলাক এই যেই ভেকচিনেশ্যনটো যাতে পুনৰবাৰ আমাৰ ইয়াত কৰা হয় কাৰণ যোৱা ষোল্ল সোতৰ চনতেই আমাৰ এই প্ৰতিষেধক প্ৰদান কৰা হৈছিলে আৰু বহুতবিলাক প্ৰতিষেধক বহুত বেছি বছৰলৈ নাথাকে গতিকে নতুনকৈ এবাৰ আকৌ এটা ৰাউণ্ড আমাৰ প্ৰতিষেধক বেজী দিলে ভাল হ'ব বুলি মই ভাবোঁ কিহৰ কাৰণে বেছি এই ৰোগটো প্ৰধানকৈ কোৱা হয় যে গাহৰিৰ পৰা বিয়পে কিন্তু আমাৰ ইয়াত দেখা যায় যে বগলীৰ পৰাও তৎ সদৃশ বৃদ্ধি হয় আৰু আমাৰ ইয়াত দেখা যায় যে বিশেষকৈ বগলীবিলাকে বেছি বাহক হিচাপে কাম কৰিছে বুলি আমাৰ বিশ্বাস হয় এয়া শিৱসাগৰ জিলা যুটীয়া স্বাস্থ্য সঞ্চালকৰ ভাষ্য যে পূৰ্বতে কেৱল গাহৰিৰ পৰা অধিক সংক্ৰমণ হয় বুলি বিয়পায় বুলি মহে কঢ়িয়াই আনি মানুহৰ শৰীৰত বিয়পায় বুলি এক ধাৰণা আছিলে কিন্তু বৰ্তমান বগলীৰ যে অত্যাধিক বগলীৰো যে এই জাপানিজ এনকেফেলাইটিছ ৰোগ বিয়পাইছে সেয়া সদৰি কৰিছে আৰু ভেকচিন যিসকলে ভেকচিন তথা প্ৰতিষেধক লোৱা নাই সেইসকলক ভেকচিন প্ৰদানৰ ব্যৱস্থা কৰিলে নিশ্চয় এই ৰোগৰ পৰা বহুখিনি হাত সাৰি থাকিব পাৰিব বুলি সদৰি কৰিছে জিলা যুটীয়া স্বাস্থ্য সঞ্চালকে